नमस्कार स्वागतम जनाइसो प्रधानमंत्री नरेंद्र मोदीर एक्सक्लूसिव साक्षात्कार न्यूज 18 और ग्रुप एडिटर इन चीफ राहुल जोशी होते साक्षात्कार प्रधानमंत्री नरेंद्र मोदीर साक्षात्कार प्रधानमंत्री नरेंद्र मोदीये प्रकाश करिसे बहु गुरुत्वपूर्ण तथ्य विभिन्न विषय मोदी मुकलिकय मंतव्य करिसे मुकलिकय निजर मत व्यक्त करिसे नाति दीर्घ साक्षात्कार कांग्रेस निर्वाचन इश्तेहारक कठोर समालोचना मोदी कांग्रेस निर्वाचन इश्तेहार आसे मुस्लिम लीगर चाप यह साक्षात्कार एक गुरुतर अभियोग প্রধানমন্ত্রী নরেন্দ্র মোদীর আর সাক্ষাৎকার কংগ্রেসের নির্বাচনী ইস্তাহারক লৈ কি কলে প্রধানমন্ত্রী গৰাকীয়ে চাই লওক আপনি যে হ্যাঁ রাজস্থান মে এক র্যালি মে এক কংগ্রেস পর কংগ্রেস কে ম্যানিফেস্টো পর এক ডাইরেক্ট অ্যাটাক কিয়া আপনি ইয়ে তক কহা কি ইনকা এক স্কিম হ্যায় জিসসে কি ইয়ে ওয়েলথ ডিস্ট্রিবিউট করনা চাহতে হ্যায় ये पता लगाना चाहते हैं किसके पास कितनी जमा पूंजी है किसके पास कितना पैसा है किसके पास कितना सोना है सिल्वर है चांदी है और उसको वो मुसलमानों में और घुसपैठियों में बांट देना चाहते हैं क्या ये थ्रेट इतना रियल है क्या आपको ऐसा दिखता है कांग्रेस का जहां तक मैनिफेस्टो है कोई मुझे बताए क्या चुनाव के अंदर पॉलिटिकल पार्टियों के मैनिफेस्टो ये कोई शोपीस के लिए होते हैं क्या सचमुच में तो मीडिया का काम है कि हर एक पॉलिटिकल पार्टी के मैनिफेस्टो की बारीकी से जांच पड़ताल करे मैं इंतजार कर रहा था कि मीडिया करे पहले दिन मैंने एक कमेंट तो कर दिया था जी मैं कोई आज कर नहीं रहा जी कि भाई मुझे मैनिफेस्टो देख करके लगता है कि इस पर पूरी तरह मुस्लिम लीग की छाप है तो मुझे लगा कि मीडिया चौंक जाएगा जो एनालिसिस करने वाले चौंक जाएंगे लेकिन पता नहीं अब उनकी व्यस्तता कुछ और है मैनिफेस्टो में उनकी तरफ से जो परोसा गया उतने ही गुड़ी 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 उछालते रहे फिर मुझे लगता भी ये तो इकोसिस्टम का बड़ा मिली भगत लगता है अब मुझे सच्चाई लेकर जाना पड़ेगा मैंने काफी 10 दिन इंतजार किया कि देश इस मैनिफेस्टो में जो बुराइयां हैं उसको कोई न कोई क्योंकि निष्पक्ष तरीके से आता है तो अच्छा है आखिरकार मुझे मजबूरन ये सच्चाइयां लेकर के आनी पड़ी आप देखिए साहब अब उनके एक महाशय ने अमेरिका में इंटरव्यू दे दिया जी इनहेरिटेंस टैक्स तो इनहेरिटेंस टैक्स की बात ले आए 55% टैक्स आपकी प्रॉपर्टी अब मैं विकास और विरासत की बात कर रहा हूं ये विरासत को लूटने की बात करते हैं तो मैं और वेल्थ रिडिस्ट्रीब्यूशन की बात करते हैं और उनके आज तक का इतिहास है वो करेंगे क्या तो फिर मेरी जिम्मेवारी इट्स अ मेरी रिस्पॉन्सिबिलिटी है कि मैं देशवासियों को बताऊं कि भाई ये इस दिशा में ले जा रहे हैं अब आप तय कीजिए जाना न जाना जनता जनार्दन का हक है लेकिन मेरा दायित्व बनता है कि तथ्य व आधार पर तर्क के आधार पर उनकी हकीकतों के आधार पर मुझे बताना चाहिए वो मैं बता रहा हूँ 2006 का एक वीडियो जो वायरल हो रहा है जिसमें मनमोहन सिंह जी ने कहा है कि गरीब मुसलमानों का पहला अधिकार रिसोर्सेज पर है ये उन्होंने साफ कहा है आपने उसको मैनिफेस्टो में भी ये बात पॉइंट आउट की है कि ओबीसी रिजर्वेशन का जो है पार्ट लेकर वो मुसलमानों को दे देना चाहेंगे और 2004 से 2014 के बीच में उन्होंने 4-5 बार ऐसा करने की कोशिश की भी है अरे भाई ये तो बड़ा इंटरेस्टिंग सवाल आपने पूछा है जरा मेरा जवाब लंबा हो जाएगा लेकिन देश के लिए मुझे बताना पड़ेगा बताइए आप कांग्रेस का इतिहास देख लीजिए 90 के दशक से ये मांग उठी है देश में समाज का एक बहुत बड़ा तबका है जिसको लगता था कि हमारे लिए कुछ होना चाहिए उसके लिए आंदोलन हुए हैं 90 से पहले कांग्रेस ने पूरी तरह इस बात को खारिज कर दिया उसका विरोध किया उसको दबाने की कोशिश की है यानी 90 के पहले का उनका दशक है फिर उनको जितनी भी कमीशन बने जितनी कमेटियां बनाई उसके भी रिपोर्ट्स ओबीसी के विचार के पक्ष में आने लगे अब उनके सिफारिशों को भी वो नकारते रहे रिजेक्ट करते रहे दबाते रहे 90 के दशक में उनको लगा कि भी अब इसको जरा उनकी वोट बैंक की राजनीति के अनुसार उसको टन दिया जाए उन्होंने पहला पाप किया 90 के दशक में कर्नाटका में उन्होंने
धर्म के आधार पर, आपको याद होगा कर्नाटक में उन्होंने धर्म के आधार पर मुसलमानों को ओबीसी घोषित कर दिया, यानी देश के ओबीसी को नकारना, उस विचार को दबाना, उस विचार को रिजेक्ट करना, लेकिन राजनीति खातर मुसलमानों को ओबीसी घोषित कर देना। केंद्र से कांग्रेस गई, 2004 तक ये प्लान ठप रहा, उनका इरादा पक्का नहीं हुआ। 2004 में वो फिर आए तो आते ही आंध्र में मुस्लिम को ओबीसी कोटा ये देना तय कर लिया, मामला कोर्ट में जाके उलझ गया। अब ओबीसी के 27% जो आरक्षण मिला हुआ है भारत के संसद ने दिया है, संविधान के मूलभूत भावना के प्रकाश में दिया है, 27% शहद लगाने की उन्होंने तैयारी कर दी, डाका डालने की कोशिश की। 2006 में नेशनल डेवलपमेंट काउंसिल की मीटिंग हुई थी एनडीसी की, मनमोहन जी के बयान पर बहुत बड़ा हंगामा हो गया, 2 साल कांग्रेस पूरी चुप रही, 2009 के घोषणा पत्र में फिर से इसका जिक्र किया, 2011 में कैबिनेट नोट है इसका, 2011 के कैबिनेट नोट में ओबीसी के 27% हिस्सा डाका डाल करके उसमें से मुसलमानों को दे देना उन्होंने तय किया जी। 2012 यूपी चुनाव में भी उन्होंने इसकी एक असफल कोशिश की, फायदा नहीं हुआ। 2012 आंध्र हाईकोर्ट ने इसको रिजेक्ट कर दिया, रद्द कर दिया, कानूनी जजमेंट आ गया, एससी में गए, सुप्रीम कोर्ट में गए, वहां भी उनको कोई रिलीफ नहीं मिला। 2014 के घोषणा पत्र में भी धर्म के आधार पर आरक्षण की बात कही है, जबकि हिंदुस्तान का संविधान जब बना तब तो कोई आरएसएस वाले बीजेपी वाले संविधान सभा में नहीं थे, बाबा साहब आम्बेडकर जैसे लोग बैठे थे, पंडित नेहरू जैसे बैठे थे, सरदार वल्लभ भाई बैठे थे, देश के कई महापुरुष बैठे थे, उन सब ने लंबे चिंतन के बाद तय किया था कि भारत जैसे देश में धर्म के आधार पर आरक्षण नहीं दिया जा सकता। 2024 के चुनाव में आप देख रहे हैं उनका मैनिफेस्टो, और मैंने कहा इस पर पूरी तरह मुस्लिम लीग की छाप है, यानी मुस्लिम लीग ही नीतियां उन्होंने अपनाना शुरू किया। अब ये जो उन्होंने स्थितियां बनाई है, मुझे बताइए कि देश के लोगों को ये जिस प्रकार से संविधान की धज्जियां उड़ा रहे हैं, जिस प्रकार से लोग बाबा साहब आंबेडकर को अपमानित करते हैं, एससी एसटी के आरक्षण पर भी खतरा तलवार लटका देते हैं, ओबीसी का तो जीना मुश्किल कर देंगे, क्या मुझे देश की जनता को प्रशिक्षित करना चाहिए कि नहीं करना चाहिए? मैं सभी जो भी विद्वान लोग हैं, जो कलम के धनी हैं, जो निष्पक्ष हैं, उनका ही दायित्व बनता है कि ऐसे समय देश को वो एजुकेट करें, सही चीजें बताएं। रहमपूर्ण साक्षात्कार आज निशा 9 বজাত আৰু এতিয়া দুটা সংবাদলৈ আগবাঢ়িম। নিৰ্বাচনী প্ৰচাৰৰ বাবে আজি অসমলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, অমিত শ্বাহৰ ৰোড শ্ব' আজি বিয়লি 3:30 বজাত গুৱাহাটীত উপস্থিত হ'ব। অমিত শ্বাহ বৰঠাৰ বিমানবন্দৰৰ পৰা পোনে পোনে যাব আমিনগাঁও গেষ্ট হাউচলৈ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আগমনক লৈ গুৱাহাটীত পথ নিৰ্দেশনা, যান বাহন আৰক্ষীৰ জালুকবাৰী ৰটৰী পইণ্টৰ পৰা ডি জি এম জি আৰ কে চি ৰোড হৈ যাব পাৰিব বাহন, পটাকিলৈ গড়চুকলৈকে যাবলৈ দিয়া হ'ব বাহন, দিনৰ 12 বজাৰ পৰা নিশা 9 বজালৈ কিছু নিৰ্দেশনা। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ টুংগত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ, সোমবাৰে মুখ্যমন্ত্ৰীৰ 3খনকৈ নিৰ্বাচনী প্ৰচাৰ সভা, ফণীভূষণ চৌধুৰীৰ হৈ কৰিব প্ৰচাৰ। বৰষুণৰ মাজতে নাচি নাচি প্ৰচাৰ, মুখ্যমন্ত্ৰীৰ বিজেপি নিৰ্বাচনী গীতৰ তালে তালে নাচিলে মুখ্যমন্ত্ৰীৰ, প্ৰতিকূল বতৰৰ মাজতো মুখ্যমন্ত্ৰীৰ প্ৰচাৰ অভিযান, মুখ্যমন্ত্ৰীৰ লগতে নাচিলে নিৰ্বাচনী সভাত উপস্থিত থকা ৰাইজেও। 94 বছৰ বয়সতো ভাগৰি পৰা নাই হেমেন দাস, বৰপেটা সমষ্টিৰ চিপিএমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ হকে দিনে নিশাই প্ৰচাৰত ব্যস্ত আছে ৰাজনীতিকগৰাকী। পুৱাখানাৰ পৰা নিৰ্বাচনী প্ৰচাৰ, কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ কেন্দ্ৰীয় বিদ্যালয়ৰ সন্মুখত উপস্থিত হৈ প্ৰচাৰ কৰিলে কংগ্ৰেছৰ গুৱাহাটীৰ প্ৰাৰ্থীগৰাকীয়ে। যোৰহাটত ধন দাবী কৰি আৰক্ষীৰ জালত দুই যুৱক ধৃত, দুই যুৱক মিঠু বৰা, বাবুল গগৈ, মেলেং কপাহ ধৰা দুয়ো সংগ্ৰহ কৰিছিল গুণ্ডা টেক্স।
মৰাণৰ হালমাৰি চাহবাগিচাত কলঘৰত অঘটন কলঘৰ মেচিনত হাত সোমাই গুৰুতৰভাৱে আহত হৈছে এজন শ্ৰমিক গুৰুতৰভাৱে আহত শ্ৰমিকজন মনোজ দাস ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন মনোজ দাস ছত্তীশগড় ভয়ংকৰ পথ দুৰ্ঘটনা বেমেতাৰাত পথ দুৰ্ঘটনা নগৰাকী লোকৰ মৃত্যু মানৱৰাষ্ট্ৰীয় উদ্যানৰ পুনৰ গড়ৰ চোচা এবাৰ বনকৰ্মীৰ বাহনলৈ স্থললে এটা উন্নত গড়ে মানৱৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত এই ঘটনা শিৱসাগৰত বিধ্বস্ত ৰূপত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ঘাইপথ ফ'ৰলেন কৰাৰ নামত পাতিছে মৰণপান পথে পথে এতিয়া প্ৰকাণ্ড প্ৰকাণ্ড গাঁত নিৰ্বাচনী প্ৰচাৰৰ মাজতে চৰকাৰৰ বিৰুদ্ধে ওলাইছে ৰাইজ বাক্সা জিলাৰ বাক্সা বিধানসভা সমষ্টিৰ অন্তৰ্গত পশ্চিম আনন্দপুৰৰ ৰাইজৰ প্ৰতিবাদ উন্নয়ন বঞ্চিত ৰাইজে প্ৰথমে দলং তাৰপিছতে ভোট দিলে শ্লোগান লৈঠাগৰত হুথি বিদ্ৰোহীৰ আক্ৰমণ আছে অব্যাহত আমেৰিকাৰ এখন পহৰাদাৰী ড্ৰোন গুলীয়ে ধ্বংস কৰিছে হুথি বিদ্ৰোহীৰ দলে জম্মু কাশ্মীৰৰ উধমপুৰ জিলাৰ বসন্তগড় অঞ্চলৰ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে নিৰাপত্তাৰক্ষীৰ অভিযান দেওবাৰে অঞ্চলটোত সন্ত্ৰাসবাদীৰ সৈতে হোৱা সংঘৰ্ষ শ্বহীদ হৈছিলে জম্মু কাশ্মীৰ আৰক্ষীৰ জোৱান গুলীয়াগুলীৰ ঘটনাৰ পিছতে অঞ্চলটোত তীব্ৰ হৈছে আৰক্ষীৰ অভিযান মহানগৰীৰ নুনমাটিৰ নেপালী চকৰ নলাত মৃতদেহ উদ্ধাৰ কৰি চাঞ্চল্য পোৱা ৰাইজে প্ৰত্যক্ষ কৰিলে মৃতদেহ আৰক্ষী উপস্থিত তদন্ত আৰম্ভ বিজুলী কলিতা মেধিৰ মাৰাথন প্ৰচাৰ মন্ত্ৰী অৰুণ পেগুৰ মহানগৰীৰ 25 নম্বৰ ৱাৰ্ডৰ হিমবাপুৰ বেলতলী পাহাৰত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ সভা বিজেপিৰ মিত্ৰজোঁটৰ চাৰি প্ৰাৰ্থীলৈ মুকলি সমৰ্থন ৰাভা জাতীয় সংগঠনৰ গুৱাহাটী বৰপেটা কোকৰাঝাৰ আৰু ধুবুৰী সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীক দিছে সমৰ্থন ৰকিবুল হুছেইনৰ হৈ ভূপেন বৰাৰ প্ৰচাৰ ধুবুৰী ভোগদাহৰ ভাৰত বাংলা সীমান্তৰ দুৰ্গম চৰাঞ্চলত খা পাহাৰাত তাত কংগ্ৰেছৰ বিশাল নিৰ্বাচনী সভা প্ৰচাৰ সভাত অংশগ্ৰহণ অখিল গগৈ লুৰিণজ্যোতি গগৈ নলবাৰী গানৰ তালে তালে নাচি বাগি নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ বৰপেটা লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰীগৰাকীৰ বাক্সাৰ বিপিএফ দলৰ প্ৰাৰ্থী খাম্পা বৰগোহাঁইৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ ইখনৰ পিছত আনখন প্ৰচাৰ সভাত লৈছে ভাগ কলিয়াবৰৰ ঢেকিয়াল গাঁৱত ৰাইজৰ মহানুভৱতা গাঁওখনৰ এক শৰণ ভাগৱতী সমাজৰ সৌজন্যত অনুষ্ঠিত হয় সমূহীয়া বিবাহ অনুষ্ঠান একেলগে বিবাহত বহিল 12 যুৱক যুৱতী মাজুলীত এইবাৰ সংগীতৰ তালে তালে বোকা নৃত্য বৈভৰ গতি লংগৰা পাপন মহন্তৰ সংগীতানুষ্ঠানত একাংশই কৰিলে বোকা নৃত্য দেওবাৰৰ নিশাৰ দৃশ্য নতুন বজাৰ সন্মিলিত সাংস্কৃতিক মঞ্চৰ আছিল বহাগী উৎসৱ উত্তৰ গুৱাহাটী জুবিনৰ সংগীতানুষ্ঠান ৰুদ্ৰেশ্বৰত 29 সংখ্যক ৰুদ্ৰেশ্বৰ ৰঙালী বিহু উদযাপন অনুষ্ঠানে প্ৰাণ খুলি উপভোগ কৰিলে জুবিন গাৰ্গৰ অনুষ্ঠান তামোলপুৰৰ ৰঙালী আনন্দ জিলাখনৰ গুৱাবাৰীত অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ উদ্যোগত ৰঙালী বিহুৰ আয়োজন বিহুৰ অনুষ্ঠানত বাগৰুম্বা গোৰ্খালী কোচ ৰাজবংশী জনগোষ্ঠীয় নৃত্যসমূহৰ বৈভৱ আইপিএলত ছুপাৰ ছানডে দুখন খেলত ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু আৰু চেন্নাই ছুপাৰ কিংছৰ জয়লাভ গুজৰাট লায়নছৰ বিৰুদ্ধে আৰ চি বিৰ 9 উইকেটত জয়লাভ চি এছ কেৰ হাতত 78 ৰাণত পৰাস্ত ছানৰাইজাৰ্ছ হায়দৰাবাদ লেবৰত বিদ্যুৎ সৃষ্ট হৈ গধুনৰ মৃত্যুক লৈ চাঞ্চল্য নিশা হোৱা বৰষুণ আৰু ধুমুহাৰ ফলতে বিদ্যুতৰ তাঁৰ ছিগি পৰিছিল গুৱাহাটী লোকসভা সমষ্টিৰ টুংগত এতিয়া বিজেপিৰ প্ৰচাৰ মহানগৰীৰ অসম মেঘালয় সীমান্ত বৰপথাৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰাই দিলে সংগত নিৰ্বাচনত বিজেপিলৈ সমৰ্থন জামাত উলেমা হিন্দৰ বিজেপি চৰকাৰক ভোট দিবলৈ জামাত উলেমা হিন্দে মুছলমান সমাজক কৰিছে আহ্বান বিজেপি এ আই ডি এফৰ কটাক্ষ বিধায়ক নুৰুল হুদাৰ এ আই ডি এফ নাথাকিলে অসমত বিজেপি নাথাকে বুলি মন্তব্য নুৰুল হুদাৰ আগৰৰ ব্যৱহাৰৰ স্বাৰ্থত আজবলৈ সংখ্যালঘু মানুহক ব্যৱহাৰ কৰাৰ আনিলে অভিযোগ গুৱাহাটী লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ আৰু ৰণোজ পেগুৰ প্ৰচাৰ শনিবাৰে নিশা 5খনকৈ সভাত ভাগ ললে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে 7 মে'ত মনোনয়ন দাখিল কৰিব আনন্দ মিশ্ৰই বিহাৰৰ বক্সাৰ সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা এক্সৰ হেণ্ডেলত প্ৰকাশ কৰিলে কথা ধুবুৰী লোকসভা সমষ্টিৰ বালিৰ চৰত বিৰোধী ঐক্য মঞ্চৰ নিৰ্বাচনী সভা কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ কৰিলে অখিল গগৈয়ে প্ৰচাৰ সভাত সাহসকে বিজেপি কঠোৰ ভাষাৰে সমালোচনা বিএছএ বৰপথাৰ বিজেপি নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ নিৰ্বাচনী প্ৰেক্ষাপটত সমৰ্থনত মন্ত্ৰী ৰঞ্জিত দাস আৰু বিধায়ক মানৱ ডেকাৰ নিৰ্বাচনী প্ৰচাৰ অভিযান হাগ্ৰামা মহিলাৰী কটাক্ষ বিধায়ক ৰূপজ্যোতি কৰ্মীৰ গোৱা অথবা তীৰ্থ ভ্ৰমণ কৰিবলৈ হাগ্ৰামাক পৰামৰ্শ দিলে ৰূপজ্যোতি কৰ্মীয়ে বাক্সাৰ কুমাৰপাৰাত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ কৰিছে নিৰ্বাচনী প্ৰচাৰ বিজেপি এ আই ডি এফৰ সমালোচনা অখিল গগৈৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে হৰুৱাব বিজেপিয়ে নোৱাৰিলে ভাৰতক বিজেপিয়ে হিন্দু ৰাষ্ট্ৰ বনাব বুলি বিশ্ৰক অভিযোগ অখিল গগৈ ধুবুৰী অগ্ৰ প্ৰাৰ্থী জাভেদ ইছলামৰ সমৰ্থনত বিজেপি যুৱ মৰ্চাৰ বিশাল নিৰ্বাচনী ৰেলী শনিবাৰে সন্ধিয়া গৌৰীপুৰৰ মহামায়া খেলপথাৰৰ পৰা উলিওৱা ৰেলীয়ে পৰিভ্ৰমণ কৰিলে সমগ্ৰ চহৰ বজালী দুলু আহমেদৰ নিৰ্বাচনী প্ৰচাৰ গাঁৱে গাঁৱে মন্দিৰে মন্দিৰে ভোট ভিক্ষা নিৰ্দলীয় প্ৰাৰ্থীগৰাকীৰ অগ্ৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে সৰব হৈছে দুলু আহমেদ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে গুৱাহাটীৰ চাফাকৰ্মীৰ হুংকাৰ এইবাৰ নিৰ্বাচনত 1 লাখ চাফাকৰ্মীয়ে নোটাত ভোট দিয়াৰ লৈছে সিদ্ধান্ত জি এম চি এইচৰ সমীপৰ চাফাকৰ্মী কলনীত সংবাদমেল আয়োজন কৰি দিলে হুংকাৰ
কর্ণাটকের বেলাগাঁওত প্রধানমন্ত্রী নরেন্দ্র মোদীর রোড শো, প্রধানমন্ত্রী মোদী সমর্থন করবল, রাজপথের দুই কাশে ভিড় লাগিল হাজার হাজার লোক। উত্তর প্রদেশত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর প্রচার অভিযান, মেইনপুরীত রাজহুয়া সভাত ভাষণ দিলে অমিত শাহে, সমাজবাদী পার্টির পরিয়ালকেন্দ্রিক রাজনীতি করলে তীব্র সমালোচনা। কর্ণাটকের প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রচার বেলাগাঁওত এখন রাজহুয়া সভাত ভাষণ দিলে, প্রচার সভাত রাষ্ট্রীয় স্বার্থের কংগ্রেসের দূরত্ব বৃদ্ধি পাইছে বলে করলে তীব্র কটাক্ষ। আমেথিয়ার রায়বেরেলীত রাহুল গান্ধী আর প্রিয়ঙ্কা গান্ধীয়ে প্রতিদ্বন্দ্বিতা করা সন্দর্ভত সিদ্ধান্ত লব সভাপতি মল্লিকার্জুন খার্গে। শনিবারে নিশা কংগ্রেসের নির্বাচন কমিটির বৈঠকত খার্গের উপরতে ন্যস্ত হল দায়িত্ব, দুটা সমষ্টির রাহুল প্রিয়ঙ্কায় প্রতিদ্বন্দ্বিতা করার সম্ভাবনা প্রবল। রাহুল গান্ধীর টুইটক লো প্রতিক্রিয়া কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ, রাহুল গান্ধীয়ে দলিত পিছপরা শ্রেণী আর জনজাতীয় লোকর মর্যাদা বিজেপিয়ে কাঢ়ি নিব বিচারিছে বলে একযোগে পোস্ট করেছে। রাহুল গান্ধী ভিত্তিহীন কথা কয়, মানুষ বিপথে পরিচালিত করবলে চেষ্টা করেছে বলে অমিত শাহর মন্তব্য। পিছত রাহুল গান্ধীর নির্বাচনী প্রচার তেলেঙ্গানা কংগ্রেসের নির্বাচনী সফলতার প্রসঙ্গ টানি বিজেপি আর বিআরএসের কঠোর ভাষার সমালোচনা রাহুল গান্ধী আর রাজ্যখনত কংগ্রেসে প্রতিশ্রুতি পালন করেছে বলে মন্তব্য রাহুল গান্ধীর। পশ্চিমবঙ্গের বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডার প্রচার, বিরামপুরত এখন রাজহুয়া সভাত অংশগ্রহণ, এগারো নম্বর স্থানের পর পঞ্চম স্থানে উন্নীত হয়ে বিশ্বের বৃহত্তম অর্থনীতি হিসাবে ভারত পরিগণিত হয়েছে বলে করলে মন্তব্য। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর আগমনের পূর্বে ন রূপ লৈছে গুয়াহী মহানগরীয় সুন্তেল খানি সৌন্দর্যবর্ধন করা হয়েছে। মহানগরী একে আজাদ রোডের মেরামতি করা হয়েছে জয়ার্জীর্ণ পথ। নির্বাচন অনুষ্ঠিত হয়ে যাওয়া দশখন আসনের দশখনতে দখল করব বিজেপিয়ে দাবি করেছে। দেওবারে রাজ্যিক বিজেপির মুখ্য কার্যালয়ত সংবাদমেল আয়োজন করে পবিত্র মার্ঘেরিটা অমিত শাহর রোড শোত লক্ষাধিক লোকের সমাগমের আশা করেছে। ডিফু ছয় নম্বর ডিফু লোকসভা সমষ্টির বিজেপি প্রার্থী অমর সিং দিশর সংবাদমেল সমষ্টিটি চারি লাখের অধিক ভোটের ব্যবধানত জয়লাভ করব বলে দাবি করেছে। কোকরাঝাড়ের ফকিরগ্রামত মুখ্যমন্ত্রীর নির্বাচনী প্রচার, ফকিরগ্রামের পুরনি বজার হাইস্কুল খেলপথারত অনুষ্ঠিত নির্বাচনী সভা, ইউপিপিএল প্রার্থী জয়ন্ত বসুমতারীর হয়ে প্রচার, মুখ্যমন্ত্রী কেবাজনো মন্ত্রীর লগতে মুখ্যমন্ত্রীক সঙ্গ দিলে প্রমোদ বড়োয়ে। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। এটা বুদ্ধি হক সংশোধনীয়ে বহুকেইটা দফাক নস্যাত করিলে, গতিকে পুনৰ সংবিধান রক্ষা পড়লে। ইমার্জেন্সির সময় যদি ব্যবস্থা অনা হয়েছিল সংবিধান, সেই ব্যবস্থাসমূহক, ব্যবস্থাসমূহ সকলবোৰ নহলেও বিশেষ বিশেষ কিছু ব্যবস্থাক উচ্চতম ন্যায়ালয়ে কেশবানন্দ ভারতীর দোহাই দিয়ে উদ্ধৃতি প্রদান করে নস্যাত করার কারণে সংবিধান রক্ষা পড়ল বলে বিশ্লেষকসকলে কব বিচাৰে। মন করব ৪২ সংখ্যক সংশোধনীর যোগেদিয়ে ইন্দিরা গান্ধীয়ে ভারতবর্ষর সংবিধানের যে প্রস্তাবনাটোর পরিবর্তন ঘটাইছিল, যে ধর্মনিরপেক্ষ শব্দটো প্রস্তাবনাত পূর্বতে অন্তর্ভুক্ত হয়ে থাকা নাছিলে, বি আর আম্বেদকার অন্তর্ভুক্ত করা নাছিলে। ইন্দিরা গান্ধীয়ে বিলেজ সংখ্যক সংশোধনী ঘটাই জরুরীকালীন অবস্থাত ধর্মনিরপেক্ষ শব্দটো সংযোজন ঘটাইছিলে। ধর্মনিরপেক্ষ শব্দটো কিন্তু আমার প্রস্তাবনাত থাকি গল, আর প্রস্তাবনা উচ্চতম ন্যায়ালয়ের তেনে অনুরূপ গোচরত মৌলিক অধিকারের অংশ হয়ে পড়লে, গতিকে ভারতবর্ষের যে ধর্মনিরপেক্ষ চরিত্র, সেই চরিত্রও সদনের মজিয়াত আইন প্রণয়ন করে পরিবর্তন করবা না যায়, কারণ ধর্মনিরপেক্ষ চরিত্র বা ধর্মনিরপেক্ষ শব্দটো বেসিক স্ট্রাকচারের অন্তর্ভুক্ত হয়ে পড়ল। ইয়ারে অন্যতম একটা গোচর হয়েছে এস আর বোমাই কেস। এস আর বোমাই হয়েছে জনতা পার্টির মুখ্যমন্ত্রী, কর্ণাটকের মুখ্যমন্ত্রী। আশি দশকের শেষর ফালে কর্ণাটকত যেতিয়া কেন্দ্রীয় সরকারে, সেই সময় কংগ্রেস সরকারে উচ্চতম রাষ্ট্রপতি শাসন জারি করব বিচাৰিছিলে, 356 অনুচ্ছেদের অধীনত, যেতিয়া তেওঁ উচ্চতম ন্যায়ালয়ের কাষ চাপিছিল। এই যে মই কৈছিলোঁ রাজ্য আর কেন্দ্রের যে সম্বন্ধ, যে ফেডারেল স্ট্রাকচারও বেসিক স্ট্রাকচারের একটা অংশ, সেই ফেডারেল স্ট্রাকচারত বা রাজ্যের পাওয়ার ক্ষমতা বা কেন্দ্রের ক্ষমতার মাজত যে এক ভারসাম্য থাকিব লাগে, সেই ভারসাম্যকো যে সংসদে অল্টার করিব নোৱাৰে, সেই কথা নিশ্চিত করা হয়েছিল। রাজেন গুহর মন্তব্যক লৈ প্রতিক্রিয়া আর পি শর্মার, বিজেপি শাসনত অহার পিছত পুরনি 3-4 লক্ষ কর্মী গেলাঘি করে থাকে বলে মন্তব্য প্রাক্তন বিজেপির সাংসদজনের। রাজেন গুহায় কংগ্রেসলৈ আদরিবলে সাজু আছে আর পি শর্মা। পরভূমিত 15 টাকার উপর হওয়া ইউপিপিএল নেতার ফটো হল ভাইরাল। 500 টকীয় কেইবাটাও বান্ডিলের উপর ইউপিপিএল নেতায় শুয়েছে। নেতা কেজন হয়েছে নিপুরঞ্জন বসুমতারী, দুলারায় বসুমতারী, জন্তি বসুমতারী, নিমরত ব্রহ্ম, খান্দ ব্রহ্ম, এন্টনি নার্জারী। মহানগরী খানাপাড়াত 12 কোটি টাকার ড্রাগস হল জব্দ, 1.5 কিলো ড্রাগসের সঙ্গে 2 সরবরাহকারী গ্রেপ্তার। জালত গড়েমারি জামাল আলী আর সেলিমুদ্দিন, মণিপুরের পর ড্রাগস চিনি করেছিল সরবরাহ। নগাঁও বটদ্রোয়া সংযোগী গড়কাপ্তানি পথর রায়ডঙ্গিয়াত ভয়ঙ্কর পথ দুর্ঘটনা, ট্রাভেলারের খোদা থিতানে নিহত এগারী বাইক আরোহী, নিহত লোকজন নগাঁওর কাওয়েমারীর আবু শাহের। দুর্ঘটনার পিছত পলায়নের চেষ্টা করলে চালকজনক আটক করার রাইজে জব্দ করলে ট্রাভেলার বাহনখন। মহানগরীর উলুবাড়ি হনুমান মন্দিরের সমীপতে পথ দুর্ঘটনা, এখন মিনি ট্রাকে মহতিয়ালে এখন ওয়াগনার বাহন, ওয়াগনার বাহনখনে
পুনৰ গৈ খুন্দা মাৰি আন এখন বাহনৰ দুৰ্ঘটনাত আহত হৈছে বাহনখনৰ কেইবাগৰাকীও আৰোহী। গুৱাহাটী ব্ৰহ্মপুত্ৰৰ ফেৰী চলাচলক লৈ অচলাৱস্থা পুনৰ বন্ধ হৈ পৰিল। গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা নিশা চলপৃষ্ঠ বৃদ্ধি হ'ল। পাৰঘাটসমূহৰ ক্ষতিসাধন হৈছে। ফেৰী সেৱাত বন্ধ হোৱা যাত্ৰীসকলৰ হাহাকাৰ। রূপহিয়াত আরক্ষীর জলত তিনি আইপিএল জুয়ারি। রূপহিয়াত আরক্ষী কেবাটাও স্থানত অভিযান চলে আটক করেছে তিনটাক আইপিএলর জুয়ারি। রূপহিয়াত আরক্ষীর জলত ফাকলি গাঁও পঞ্চায়েতের প্রাক্তন সদস্য সহ চারি আইপিএল জুয়ারি পড়ছে জালত। রূপহিয়াত আরক্ষী বিভিন্ন স্থানত চলাইছিল অভিযান। হোজাইত আইপিএল জুয়ার বিরুদ্ধে আরক্ষীর অভিযান। হাতেলুতে আরক্ষীর জালত পড়ছে তিনি মাফিয়ার। এবারে পুয়াতিনিশালে হোজাইর প্রান্তে প্রান্তে চলিছিল আরক্ষীর অভিযান, বিভিন্ন সামগ্রী জব্দ। নির্বাচনের ধামখুমিয়ার মাজতে যোরহাটত সক্রিয় হয়েছে অপরাধী চক্র। দিনদুপুরতে যোরহাটত ব্যবসায়িক পিস্তল দেখায় গুন্ডা টেক্স দাবি করেছে একাংশই। যোরহাটর মেলেং কপা ধরাত এই ঘটনা। ধুবুরী তীব্র নির্বাচনী প্রচার চলাইছে কংগ্রেস দলে। ভারত বাংলা সীমান্ত দুর্গম চরাঞ্চলের খাপাড়াত কংগ্রেসের বিশাল নির্বাচনী সভা। ভূপেন বরাই করেছে নির্বাচনী প্রচার। কলিয়াবরত বিদ্যুৎস্পৃষ্ট হয়ে এই এটা ঘটনার মৃত্যু। কলিয়াবরত হাতীগাঁও সংঘটিত হয়েছে ঘটনা। নিশা ধুমুহা বরষুণত বিদ্যুতের তার ছিগি পড়ি আছে। মৰাণত পুনৰ চাহ শ্ৰমিক দুৰ্ঘটনাগ্ৰস্ত হৈছে। ৰাজ্যত পুনৰ সংঘটিত মইনা নায়কৰ দৰে ঘটনা। মৰাণৰ সমীপৰ হালমাৰি চাহ বাগিচাত আঘাতপ্ৰাপ্ত হৈছে শ্ৰমিক। নলবাৰীৰ নাচিবাগী নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ বৰপেটা লোকসভা সমষ্টিৰ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ কৰিছে। তামোলপুৰতো সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ উদ্যোগত ৰঙালী বিহুৰ আয়োজন। আৰু নাগৰিজুলিৰ গুৱাবাৰীত অনুষ্ঠিত হৈছে ৰঙালী বিহুৰ কাৰ্যসূচী। তৃতীয় পর্যায়ের নির্বাচনের বাবে সাজু বিজেপি মিত্রজোঁট। মহানগরীর 25 নম্বর ওয়ার্ডের হিমবাপুর বেলতলি পাহাড়ত মন্ত্রী ডক্টর অনুজ পেগুর প্রচার। গুয়াহী লোকসভা সমষ্টির প্রার্থী বিজুলী কলিতা মেধির হয়ে প্রচার করলে। মহানগরীর রাজ্য বিদ্যাপীঠ রামেশ্বর পাঠক পুরনি লোকগীত প্রতিযোগিতা আর কর্মশালার আয়োজন। এবারে অনুষ্ঠিত প্রাক্তন শিক্ষার্থী সমারোহ আগবহা হল এই প্রস্তাব। আর এই সন্দর্ভত কর্মপন্থা নির্ধারণ করব বিদ্যালয় পরবর্তী সমিতিয়ে। সোনাইত প্রচণ্ড ধুমুহাত প্রাণ গল এগারী বৃদ্ধার। মৃত বৃদ্ধাগী 62 বছরীয় সাবিত্রী শর্মা। নিশা হওয়া ধুমুহাত ভাগি পড়ছিল বৃদ্ধাগীর বাসগৃহ। মহানগরীর ধারাপুরা জুবিনের সংগীতানুষ্ঠানত ঘটিছিল অঘটন। ধুমুহাত দর্শকের উপরতে ভাঙি পড়ে পেন্ডেল। ঘটনার বাবে দীর্ঘ সময় ধরে ভগা পেন্ডেলের ভিতরতে আবদ্ধ হয়ে আছিল দর্শক। নবগা ধুমুহার প্রচণ্ড শিলাবৃষ্টিত অস্তস করলে রঙালী বিহুর পেন্ডেল। বিহু অনুষ্ঠানের পেন্ডেল ভাঙি আহত হয়েছে কেবাজন লোক। সোনারী ধুমুহা শিলাবৃষ্টির বিস্তর ক্ষয়ক্ষতি। ঘাইপথত উভালি পড়েছে প্রকাণ্ড প্রকাণ্ড গছ গছ বাগরি কেবাখনো বাহনের হয়েছে ক্ষয়ক্ষতি। ওদালগুড়ি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এফসির সভাপতি দীপেন বড়ার পিতৃ আদ্যশ্রাদ্ধত অংশ। মুখ্যমন্ত্রীগী দীপেন বড়ার বড়বজার ডাওবগামীর ঘরখন মুখ্যমন্ত্রী। ঢেকিয়াজুড়ি বন্যহস্তির আক্রমণ বনকর্মী তিনগী লোকর মৃত্যুক অব্যাহত আতঙ্ক। শুক্রবার ঘটনাস্থলী পরিদর্শন করেছিল রাজ্যের প্রধান বন্যপ্রাণী সংরক্ষক সি সি এফ সন্দীপ কুমারে। বাক্সা বরমত ভয়ঙ্কর ঘটনা। ব্যস্ত পথের উপরতে জ্বলি উঠিল 11,000 বল বিদ্যুৎ পরিবাহিতা। বরমত পূব চকর দৈনিক বজারের মাজতে সংঘটিত ঘটনা। বিদ্যুৎ বিভাগের চরম গাফিলতির ফলতে এনে ঘটনা ঘটার আশঙ্কা। কলিয়াবরা হাতবড়া পথ দুর্ঘটনা। নিয়ন্ত্রণ হেরুয়ায় পদপথর রেলিংত খুন্দা মারিলে সুইফট ডিজায়ার বাহনে। 37 নম্বর রাষ্ট্রীয় ঘাইপথত সংঘটিত দুর্ঘটনা। গুয়াহাটির কাজিরঙ্গা অভিমুখী আছিল বাহনখন। আউটার মণিপুরের 6টা কেন্দ্র পুনের ভোট গ্রহণ। 30 এপ্রিলত 6টা ভোট কেন্দ্র হব পুনের ভোটদান। উখরুল বিধানসভা সমষ্টির 4 কেন্দ্র হব পুনের ভোট আর তার বাবে করেছে প্রশাসনে আয়োজন। দিল্লী কংগ্রেসের সভাপতি অরবিন্দর সিংয়ের পদত্যাগ। কংগ্রেসের রাষ্ট্রীয় সভাপতি মল্লিকার্জুন খার্গে দিলে পদত্যাগ পত্র। লোকসভা নির্বাচনের দিল্লির আপর সহিতে কংগ্রেসের মিত্রতা ক্ষুব্ধ হয়ে আসছিল কংগ্রেসের মুরব্বীজন। বেঙ্গালুরুত কংগ্রেসের প্রতিবাদ। জে ডি এস নেতা প্রজ্বল রেবান্নার অশ্লীল ভিডিও ভাইরালক লই প্রতিবাদ করেছে কংগ্রেস কর্মী। কংগ্রেসে দাহ করেছে প্রজ্বল রেবান্নার প্রতিকৃতি। বরফের শুভ্র আসাদনে যে ঢাকি ধরেছে এটা জম্মু কাশ্মীরের গুলমা। শুভ্র হয়ে পড়েছে গুলমার্গর কিংদোরি আর আফ্রাথার শৃঙ্গ। স্থানীয় লোকের কিছু অসুবিধারও সম্মুখীন হয়েছে। মুম্বাইত রঙালী বিহু উৎসবের আয়োজন। আসাম এসোসিয়েশনের উদ্যোগত অনুষ্ঠিত হল রঙালী বিহুর কার্যসূচী। মুম্বাই রং শারদা হলত অনুষ্ঠিত বিহুর অনুষ্ঠান কলা কৃষ্টি সুন্দরভাবে প্রতিফলন ঘটুয়া হল। অভিনেতা সাহিল খানক আটক। মহাদেব বেটিং অ্যাপর গোচর সাহিলক আটক করা হয়েছে। ছত্তিশগড়ের সাহিলক আটক মুম্বাই ক্রাইম ব্রাঞ্চের এস আই টির। সাহিলক আটক করে মুম্বাইলে আনিলে বম্বে উচ্চ ন্যায়ালয়ে খারিজ করেছিল জামিন আবেদন। এস আই টি আটক করার পূর্বে জেরা করা হয়েছিল। গুজরাটের নদিয়াদত ভয়ঙ্কর অগ্নিকাণ্ড। জুইত জাহ গল তিনিখন দোকানের দুখন চারিচুকিয়া বাহন। নদিয়াত এখন বজারর সংঘটিত হয়েছে অগ্নিকাণ্ড। অগ্নি নির্বাপক বাহিনী জুই নির্বাপন করে। আর ভাগরে নিষিদ্ধ সামগ্রী ভর্তি পাকিস্তানের নাও হল জব্দ। নাওখনের জব্দ করা হয়েছে প্রায় 600 কোটি টাকার নিষিদ্ধ ড্রাগস। নাওখন আছিল প্রায় 86 কেজি নিষিদ্ধ হেরোইন। হোয়াইট হাউসের সমীপতে প্রতিবাদকারী সকলে আড়িলে প্যালেস্টাইনের পতাকা। হোয়াইট হাউসের সাংবাদিক সকলে নিশার আহার গ্রহণ করার স্থানত প্রতিবাদকারী সাব্যস্ত করলে প্রতিবাদ। গাজাত সাধারণ লোকের সংঘাত প্রতিরোধের দাবি। নেড়াপেড়া বরষুণের বাবে জম্মু কাশ্মীরের পূব জেলার মোগল রোডের বহু ঠাই ভূমিস্খলন আর হিমস্খলনের ঘটনা। ঘটনার বাবে বন্ধ হয়ে পড়েছে মোগল রোড আর রাজপথত দীর্ঘ সময় আবদ্ধ হয়ে পড়েছে বহু যান বাহন। বতর বিজ্ঞান কেন্দ্রের ফালের দিয়া হয়েছে সতর্কবাণী। জম্মু কাশ্মীরের গুরেজ বান্দিপোরা পথ বরফর বাবে আবদ্ধ যান বাহন। ইমান্ত পথ সংস্থায় উদ্ধার করেছে বরফের মাজত আবদ্ধ হয়ে পড়া
35 ঘণ্টা বাহনৰ আৰোহী দীৰ্ঘ সময় ধৰি পথটোৰ যাতায়াত বন্ধ হৈ পৰিছে। দিল্লীৰ আপৰ ৱাক ফৰ কেজৰিৱাল শিক্ষক কাৰ্যসূচী দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ সমৰ্থনত ৰূপায়ণ কৰা হয়। ৱাক ফৰ কেজৰিৱাল কাৰ্যসূচী দিল্লী সুৰা কেলেংকাৰী গোচৰত ইডিয়ে গ্ৰেপ্তাৰ কৰিছে অৰবিন্দ কেজৰিৱালক, বৰ্তমান তিহাৰ জেলত আছে। ত্ৰিপুৰাৰ পানীচাকাৰ মহকুমাত চাৰুবাসা গাঁওখনত বৃহকৰ হাহাকাৰ, কম পৰিমাণৰ বৰষুণৰ বাবে নষ্ট হৈছে কৃষকসকলৰ উৎপাদিত শাক পাচলি, বৃহৎ লোকচানৰ সন্মুখীন হয় কৃষিজীৱিৰ সংসাৰ। জম্মু কাশ্মীৰৰ ৰামবনত ভয়ংকৰ ভূমিস্খলন, ভূমিস্খলনৰ ফলত খহি সোমাই গ'ল ৰাষ্ট্ৰীয় ঘাইপথ, ধ্বংসস্তূপত পৰিণত হৈছে ৰামবনৰ পানাৰ্ট অঞ্চল, হুৰাহুৰে খহিছে পাহাৰৰ মাটি, ভূমিস্খলনৰ ভয়াৱহ ৰূপ। জখলাবন্ধাত নৈশ বাছলৈ শিলগুটি নিক্ষেপ, দুৰ্বৃত্তৰ শিলাবৰ্ষণৰ ফলতে দুৰ্ঘটনাৰ পৰা কথম ৰক্ষা পৰিছে নৈশ বাছখনে। ভয়ংকৰ ঘটনাত শিশুসহ আহত হৈছে তিনিগৰাকীকৈ যাত্ৰী। ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু ৰিজনেল মেডিকেল ৰিচাৰ্চ চেণ্টাৰ RMRCৰ মাজত স্বাক্ষৰিত বুজাবুজি চুক্তি। এই অনুষ্ঠানত বিজ্ঞানীসকলৰ লগত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দুই একাংশ অধ্যাপক আৰু বিষয়া উপস্থিত থাকে। সহযোগিতামূলক গৱেষণা আগুৱাই নিয়া হৈছে। লোকসভাত নিৰ্বাচনী ব্যস্ততা কমিছে। ভৱেশকলিতা ৰঙিয়াত জাল ক্ৰয় কৰাত ব্যস্ত আজি বিজেপিৰ সভাপতি। সময় উলিয়াই নিজৰ ঘৰৰ পুখুৰীত মাছ মৰাৰ উদ্দেশ্যৰে জাল ক্ৰয় কৰিলে বিজেপি সভাপতিয়ে। চিপছ প্ৰস্তুত কৰা আলু উৎপাদন কৰি অসমৰ বজাৰ দখল কৰিছে এটা শিৱসেনাৰ আলুৱে আৰু কলিয়াবৰত কৃষি বিপ্লৱে বজাৰ দখল কৰিছে আদৰ্শ কৃষকে দেখুৱাইছে সুন্দৰ নিদৰ্শন। প্ৰকৃতিয়ে ন ৰূপ দিছে বিশ্ববিখ্যাত কাজিৰঙা। বাৰিষাৰ প্ৰাক্ষণত শুভ্ৰ যেন আচ্ছাদন এতিয়া কাজিৰঙা। বিহুৰ এসপ্তাহৰ পিছত মধ্যসমূহত পালন কৰা হয় গোভা ৰজা ৰঙালী বিহু। গোভা বিহুৰ লগত সংগতি ৰাখি প্ৰতি বছৰে জাগীৰোডৰ গোভাৰ পশ্চিম নগাঁৱত অনুষ্ঠিত হয় বিশেষ কাৰ্যসূচী। নিৰ্বাচনী ব্যস্ততাৰ মাজতে কপাল ফুলি হাগ্ৰা মহিলাৰ লটাৰী খেলত হাগ্ৰামাই লাভ কৰিলে এখন বুলেট আৰু এখন বলেৰ বাহন। ডিগবয়ত 478 অসংখ্যক শ্ৰী শ্ৰী বদলা পদ্মা আটাৰ আবিৰ্ভাৱ আৰু সমন্বয় সাংস্কৃতিক মহোৎসৱৰ আয়োজন কৰা হৈছে বিস্তৃত কাৰ্যসূচীৰে। কৃষিমন্ত্ৰী অতুল বৰা, গৃহমন্ত্ৰী বোকাখাটত কৃষকৰ হাহাকাৰ অৱস্থা, ধুমুহা শিলাবৃষ্টিয়ে নষ্ট কৰিছে ৰঙালাও খেতি। বৰপেটাত SUCI দলৰ প্ৰাৰ্থী ডাক্তৰ চিত্ৰলেখা দাসৰ নিৰ্বাচনী প্ৰচাৰ বিভিন্ন ঠাইত কৰিছে প্ৰচাৰ। হাজোৰ প্ৰকৃতিৰ তাণ্ডৱ লীলা। প্ৰকৃতিৰ এই তাণ্ডৱত বিস্তৰ ক্ষয়ক্ষতি হৈছে হাজোৰ গেৰুৱা বৰগাঁৱৰ ৰৱণী কলিতা নামৰ লোকগৰাকীৰ বাসগৃহত। ইয়াৰ সৈতে বিদায় লম, নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথন ষ্টীল।